আপোনালোক সকলোলে বহুত শুভেচ্ছা জনাইছো আজি আজি তাঁতৰ শালখন আৰম্ভ কৰিবলৈ ধৰিলে নাই আমাৰ আপোনালোকৰ লিডাৰ আমাৰ বাইদেউ ওচৰলৈ যাম এতিয়া আগে কাৰণে আপোনালোকক আগতে তুলি লৈছো এতিয়া বাইদেউ ওচৰলৈ কেমেৰাটো পেন কৰিম দেই বহুত ধন্যবাদ আপোনালোকলৈ নমস্কাৰ দেই ভাল নাই হয় বৌ আহিলোঁ আপোনাৰ ওচৰলৈ আজি কি কৰিলে কওকচোন প্ৰথমতে প্ৰথমতে কি কৰিলে বুলি ক'লে বইল কৰিলে বুলি ক'লে হয় এইখিনি সিজালোঁ হেৰি পানী হয় চাউল দিলোঁ হয় দিলে সূতাখিনি দিলে আকৌ বা অলপ ভালকৈ ক'ব লাগিব মই ওচৰলৈ আহিছোঁ এই বিষয়ে মই নাজানো আচলতে হয় হয় কওকচোন কি কৰিলে ভাতখিনি আগতে পানী দি সিজাই ল'লোঁ হয় তাৰপিছত উতলিলে হয় ভাতখিনি সিজাৰ পিছত সূতাখিনি দি দিলোঁ ভাতখিনি সিজোৱাৰ পিছত সিজাৰ পিছত সূতাখিনি দিলোঁ হয় তাৰপিছতে নমাই সূতাখিনি ভাত মাৰ চাৰ খুৱাই হয় এতিয়া লেটি আছে হয় হয় এবাৰ যে আপুনি তাঁতখন লগাইছে কি বব গামোচা চাদৰ এইবাৰ চাদৰ নে হয় কেনেকুৱা কি ৰঙৰ হ'ব বগাই হ'ব মাজত এনেই গৰিয়লি দিয়া বুলি কয় তাৰপিছত আচৰি মাও বৰ উস্তাদ হয় দেই আজি ৰাতিপুৱা আপুনি কঁঠালৰ চব্জিৰ ভ্লগ বনোৱাত আমাক গোটেইখিনি সহায় কৰিলে মানে আপুনি বনালে আৰু আমি ভ্লগ এটা বনালোঁ আৰু এতিয়া তাঁতৰ আৰু এখেতে কি কৰি আছে বাইদেউ আপুনি জানিম দেই বইল কৰাখিনি আপুনি দেখুৱাব এই আকৌ আকৌ বুলি লাগিব চবেই সমানে কৰিলে সোনকালে আমিও যাবলৈ পাম ব লাষ্টত বোলাম আঠটা লেতাগে এইটোতে খালি মোৰ নেচাখিনি হৈ যাব ডাঙৰ যে আপুনি কেতিয়া শিকাব এইবিলাক ছোৱালী কালতে শিকা হয় চবেই ছোৱালী কালতে শিকাওঁ হয় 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 আৰু মোবাইলটো ছোৱালী কালতে শিকানি নাছিলে আপোনালোকৰ দিনত মোবাইল আপুনি দেখোন ইমান কৈছিলে ছোৱালী কালত শিকিছিলে বুলি
দেরি হল হুনকালে সেকি ধরি উঠিব সেকি ধরি হুনকালে দেরি হল সারি ফালে খালি হুতাই হেই কৰি আছে না বৰ ধুনীয়া লাগিছে দৃশ্যটো দেখি পেলাই থাকিব না কুকুৰ এইকেইটা এইকেইটা থাকিবই লাগিব বডিগাৰ্ড আৰু আপোনাৰটো এতিয়া এতিয়াটো কি হেৰি আছে আপোনাৰ এইটো এইখিনি কি বুলি কয় সূতাখিনি এইটো প্ৰথমতে বইল কৰি এইটো অৱস্থা কৰিলে তাৰপিছত ইয়াত কৰি পেলাই হয় এইখিনি এতিয়া সূতা আপুনি এইখিনি কৰি পেলাই তাত থৈ দিয়ে নেকি ইমান টান যেন নালাগে দেই দেখিলে আমি ইমান গামোচাখন উজুতে কিনো কিমান যে কষ্ট কৰে আপোনালোকে চাদৰখন এইবাৰ ৰাইজে ভালকে দেখিবলৈ পাব এইখিনি এইখিনিটো দেখিছোঁ ইমান কৰিছোঁ এইখিনি এতিয়া চকচোন ওচৰৰ পৰা দেখোঁ এইখিনি অলপ আধা চেপা কৰি থোৱা হৈছে যিহেতু শুকাই যায় একেলগে চেপি থৈ দিলে কাৰণে এনেকে মুঠিকে থৈ দিলে পানীটো অকমান ৰৈ যায় লেতিয়াবলে ভাল হয় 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 তাতিটা হৈ থাকে জেকাটো বৰ ডাঙৰ কথা কাপোৰে চেপি লম হয় বহি দিলে হয় হয় লেতিয়াবলে হয় এই ফুটাৰ পিছত অলপ ভালনে এই গানো এইখিনি এনেকে হেতাত বুলু দুইটা সমান আছে এটো আৰু এইখিনি সূতা এতিয়া হেৰি কৰিলে নেকি আপোনালোকে এইখিনি হয় বৰ ধুনীয়া এতিয়ালৈকে আপুনি বৌ কেইখন চাদৰ বব বুলি এইবাৰ প্লেনটো কৰিছে সাতখন বব কাৰণে কিমান হ'ব লাগিব যদি সদায় কৰে কিমান দিন লাগে এমাহমান লাগিব নে হয় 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 এইবাৰ মানে মই ব্লগটোৰ নাম কি দিওঁ চাদৰ বৈছে নে হয় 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 ৰ'ব সুধি ল'ম আপোনাক ধুনীয়াকৈ কাপোৰ আছে নহ'লে